বুধবাৰে মথুৰাপুর আৰক্ষী থানার ভারপ্রাপ্ত আৰক্ষী বিষয়া ধর্মেন্দ্র বরার নেতৃত্বত আৰক্ষী দলে অভিযান চলায়। চৰাইদেউ জেলার মথুৰাপুর আৰক্ষী থানার অন্তর্গত নিবনাগৰত মটৰচাইকেল সহ এজন নগা যুবকক আটক কৰিবলৈ সক্ষম হয়। 2021 চনতে চুরি হওয়া মটৰচাইকেলখনৰ গৰাকী জলিল আহমেদে নাহৰকটীয়া আৰক্ষী থানাত দাখিল কৰা গোচৰ অনুসৰি মথুৰাপুর আৰক্ষী থানায় চুরি হওয়া মটৰচাইকেলখন উদ্ধাৰ কৰে। আনহাতে আজি কিছুদিনৰ পৰা মথুৰাপুর অঞ্চলত মটৰচাইকেল চুরি হওয়া ঘটনায় আতংকৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। 21 চনৰ ডিচেম্বৰ মাহৰ 12 তাৰিখে হয় আজি মথুৰাপুর থানাত উদ্ধাৰ হৈছে। কি ক'ব এতিয়া মথুৰাপুর থানাত উদ্ধাৰ হ'ল, এইটো মানে মোৰ সৌভাগ্য যে এখন বাইক চুৰ হোৱাৰ পিছতে মই ঘূৰাই পালোঁ। কিমান বছৰ দিন থাকিলে? এইটো এতিয়া ধৰক আপোনাৰ ডিচেম্বৰ প্ৰায় দুবছৰ বজাৰ মোৰ বাইকখন লৈছিলোঁ। নতুন বাইক লগাই লৈ অকল 2700 কিলোমিটাৰহে চলাইছিলোঁ। বাইকখনটোৰ অৱস্থা বেয়াই হৈ পেলালে সেনেকৈ চলাই। কিন্তু এইটো মানে কি হ'ল, আপোনাৰ আমাৰ অসম পুলিচক ধন্যবাদ দিব লাগিব, যিহেতু নেকি মই মানে নাহৰকটীয়া থানাত কেছ দিয়া আছিলে। নাহৰকটীয়া থানাই মথুৰাপুর থানালৈ ইনফৰ্মেশ্যন আগতেও পঠিয়াইছিলে আৰু তেখেতসকলে ভিতৰুৱাকৈ কেনেকৈ কি ধৰণে উলিয়াই দিলে, মই তেখেতসকলৰ মই সেইটো কাৰণে আমাৰ অসম পুলিচক সদায় ধন্যবাদ দিম। আৰু যিহেতু বাইক এখন হেৰুৱাৰ পিছত নাপায়, মোৰ যে ভাগ্য মই যে পালোঁ, যিহেতু নেকি দুবছৰ আপুনি মটৰচাইকেলখন পোৱা নাছিলে, কিন্তু আজি আপুনি আপোনাৰ মটৰচাইকেল পাম বুলি আশা কৰাও নাছিলোঁ মই এই বাইকখন যে নাপাওঁ। আৰু 2 নম্বৰ কথা কি, মই অৰিজিনেল ইঞ্চুৰেঞ্চ কৰিছিলোঁ, ইঞ্চুৰেঞ্চ আজি দুবছৰৰ পৰা ইঞ্চুৰেঞ্চে মোক ঘূৰাই ফুৰিছে, আজিলৈকে মোক দিয়া নাই। আপোনাৰ এতিয়া লাষ্ট মই কোৰ্টৰ পৰাহে চিঠি পঠিয়াম বুলি কিনে সিদ্ধান্ত লৈছিলোঁ ছাৰৰ লগত কথা পাতি। অৱশেষত উদ্ধাৰ হ'ল আপোনাৰ? অৱশেষত ছাৰে তেখেতসকলক উদ্ধাৰ কৰি দিলে আৰু মই খুব ৰিকুৱেষ্ট মানে বাৰে বাৰে গৈ থাকোঁ, কৈ থাকোঁ আৰু লগত যেতিয়া লগ পাওঁ, তেখেতসকলে বিচাৰি যে দিলে মোক, সেইটো মই বহুত বহুত ধন্যবাদ তেখেতসকলক। ঠিক আছে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।